প্রতিগ্রাকি দর্শকক মই জ্যোতি বৈশ্য স্বাগতম জনাইছো আর এই মুহূর্ত দেখৰ ৰাজনীতিৰ আটাইতকৈ ডাঙৰ আৰু চৰ্চিত খবৰ তুলি অহাৰ চেষ্টা কৰিছো জুনৰ 9 তাৰিখে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে শপত লব ইয়াৰ বাবে সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰি তোলা হৈছে কিন্তু এনডিএত ইতিমধ্যে অংক আৰম্ভ হৈ গৈছে আৰু ইয়াৰ কাৰণ হৈছে চন্দ্ৰবাবু নাইডু আৰু নীতিশ কুমাৰ জেডিইউ আৰু টিডিপিৰ তৰফৰ পৰা কেবাটাও দাবী কৰা হৈছে মোদী চৰকাৰক আৰু বিজেপিক আৰু যদিহে তেওঁলোকৰ দাবী মানি লোৱা নহয় তেতিয়া হলে কিন্তু বিপদত পৰিব পাৰে মোদী চৰকাৰ টাইম এট বিগ ব্ৰেকিং জনাই আছো ডাঙৰ খবৰ 9 জুনত শপত ল'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ইতিমধ্যে এই কথা স্পষ্ট কৰা হৈছে জুনৰ 9 তাৰিখে তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে শপত ল'ব সন্ধিয়া 6 বজাত শপত ল'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কিন্তু ইয়াৰ পূৰ্বে এতিয়া বহু প্ৰশ্ন উত্থাপিত হৈছে কিয়নো টিডিপিৰ তৰফৰ পৰা 5 গৰাকীকৈ মন্ত্ৰী দাবী কৰা হৈছে বিজেপিক এনডিএ টিডিপি আছে 3 গৰাকীকৈ কেবিনেট মন্ত্ৰী 2 গৰাকীকৈ ৰাজ্যিক মন্ত্ৰী দাবী কৰিছে টিডিপিয়ে আৰু টিডিপিৰ এই দাবী বিজেপিয়ে মানি বৈ লাগিব কেৱল কিবাৰে নহয় লোকসভাৰ অধ্যক্ষ পদ পৰ্যন্ত বিচাৰিছে চন্দ্ৰবাবু নাইডুৰ দলটোৱে ইফালে বিশেষ ৰাজ্যৰ অন্ধ্ৰপ্ৰদেশৰ বাবে বিশেষ ৰাজ্যৰ মৰ্যাদাও বিচাৰিছে তেলেগু দেশম পাৰ্টিয়ে টিডিপিৰ তৰফৰ পৰা কেইবাটাও দাবী কৰা হৈছে বিহাৰৰ জেডিইউ তৰফৰ পৰা বিচৰা হৈছে 3 গৰাকীকৈ কেবিনেট মন্ত্ৰী জেডিইউ কেবা দাবী কৰিছে নীতিশ কুমাৰে 3 গৰাকীকৈ মন্ত্ৰীৰ কথা দাবী কৰিছে বিহাৰৰ বাবে বিশেষ ৰাজ্যৰ মৰ্যাদা দাবী কৰিছে জেডিইউয়ে অগ্নিবীৰ যি আঁচনিক লৈ বিহাৰত ব্যাপক প্ৰতিবাদ হৈছিলে তাক পুনৰবাৰ চিন্তা চৰ্চা কৰাৰ বিজেপি চৰকাৰক আহ্বান কৰিছে জেডিইউ আৰু টিডিপিৰ এই দাবী মানি ল'বলৈ এতিয়া মোদী চৰকাৰ এক প্ৰকাৰৰ বাধ্য হৈছে কিয়নো যদিহে জেডিইউ আৰু টিডিপিয়ে এনডিএফ এৰি দিয়ে তেতিয়াই বিপদত পৰিব মোদী চৰকাৰ 9 তাৰিখে শপত গ্ৰহণৰ বাবে সাজু হৈছে কিন্তু তাৰ পূৰ্বেই নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডুৰ দলৰ তৰফৰ পৰা বিজেপিলৈ কেইবাটাও বিশেষভাৱে দাবী উত্থাপন কৰা হৈছে ইয়াৰ অৰ্থ হৈছে এতিয়া মোদী চৰকাৰ তৃতীয়বাৰৰ বাবে গঠন হ'বলৈ গৈ আছে সেয়া প্ৰায় সুনিশ্চিত কিয়নো কালি ইণ্ডিয়া এলায়েন্সে কৈছে যে তেওঁলোকে চৰকাৰ গঠন নকৰে তেওঁলোক বিৰোধী থাকিব কিন্তু নৰেন্দ্ৰ মোদী এতিয়া সম্পূৰ্ণৰূপে দুগৰাকী নেতাৰ ওপৰত নিৰ্ভৰ কৰিছে সেয়া হৈছে চন্দ্ৰবাবু নাইডু আৰু নীতিশ কুমাৰ এই দুইগৰাকী নেতা কেতিয়াবা এনডিএৰ লগত থাকে কেতিয়াবা ইণ্ডিয়াৰ লগত থাকে অৰ্থাৎ তেওঁলোকে এটা মৰ্চাৰ লগত সদায় একেলগে নাথাকে ইয়াৰ মাজতে টিডিপিয়ে অন্ধ্ৰপ্ৰদেশৰ বাবে বিশেষ ৰাজ্যৰ মৰ্যাদা দাবী কৰিছে 3গৰাকীকৈ কেবিনেট মন্ত্ৰী 2গৰাকীকৈ ৰাজ্যিক মন্ত্ৰী বিচাৰিছে চৰ্চা চলিছে বিত্তমন্ত্ৰীৰ পদো আনকি টিডিপিয়ে দাবী কৰিছে লোকসভাৰ অধ্যক্ষ পদ বিচাৰিছে বিহাৰৰ বাবে জেডিইউয়ে বিচাৰিছে বিশেষ ৰাজ্যৰ মৰ্যাদা 3গৰাকীকৈ মন্ত্ৰী বিচাৰিছে অগ্নিবীৰ আঁচনিক লৈ পুনৰ চিন্তা চৰ্চা কৰিবলৈ আহ্বান জনোৱা হৈছে আৰু এইসমূহ দাবী যদি নামানে তেতিয়া কিন্তু মোদী চৰকাৰ বিপদত পৰিব দেশত পুনৰবাৰ মৰ্চা চৰকাৰৰ ৰাজনীতি আৰম্ভ হৈ গৈছে কিয়নো আপোনালোকে দেখিছে ইতিমধ্যে ইণ্ডিয়া এলায়েন্সৰ তৰফৰ পৰা কালি বৈঠক অনুষ্ঠিত হৈছিলে বৈঠকৰ পাছত কোৱা হৈছিল যে তেওঁলোকে সঠিক সময়ৰ বাবে অপেক্ষা কৰিব কালি মল্লিকাৰ্জুন খাৰ্গে কি কৈছে যে আমি চৰকাৰ গঠন নকৰোঁ আমি বিৰোধীতে থাকিম কিন্তু আমি সঠিক সময়ৰ বাবে অপেক্ষা কৰিম এয়া সঠিক সময়টোৱে এটা ইণ্ডিকেট দিয়ে যে তেলেগু দেশম পাৰ্টি আৰু জেডিইউৰ লগত তেওঁলোকে যোগাযোগ কৰাৰ চেষ্টা কৰিব কিয়নো নীতিশ কুমাৰক উপ প্ৰধানমন্ত্ৰী পৰ্যন্ত অফাৰ কৰি ৰাখিছে তেলেগু দেশম পাৰ্টি বা চন্দ্ৰবাবু নাইডুকো যথেষ্ট পৰিমাণৰ প্ৰস্তাৱ দিয়া হৈছে আৰু সেইবাবে ইণ্ডিয়াই গম পায় যদি কিবা কাৰণত বিজেপি চৰকাৰে বা নৰেন্দ্ৰ মোদীয়ে এই দুটা দলৰ যদি যিসমূহ প্ৰস্তাৱ সেই প্ৰস্তাৱত গুৰুত্ব নিদিয়ে তেতিয়াহ'লে যিকোনো মুহূৰ্তত মোদী চৰকাৰ বিপদত পৰিব পাৰে আৰু সেইবাবে এনডিএৰ চৰকাৰ গঠন হোৱাৰ পূৰ্বে নৰেন্দ্ৰ মোদীয়ে 9 তাৰিখে শপত লোৱাৰ পূৰ্বে এতিয়া জটিলতাৰ এক প্ৰকাৰৰ সৃষ্টি হৈছে বহু প্ৰশ্ন উত্থাপিত হৈছে পুনৰবাৰ কৈছোঁ টিডিপিয়ে কি কৈছে বিশেষ ৰাজ্যৰ মৰ্যাদা দিব লাগিব বুলি কৈছে দ্বিতীয়তে কৈছে 5গৰাকীকৈ মন্ত্ৰী আনকি বিত্তমন্ত্ৰীৰো দাবী কৰিছে লোকসভাৰ অধ্যক্ষ বিচাৰিছে 3গৰাকী কেবিনেট মন্ত্ৰী 2গৰাকী ৰাজ্যিক মন্ত্ৰী নীতিশ কুমাৰে কি কৈছে বিহাৰক বিশেষ ৰাজ্যৰ মৰ্যাদা দিব লাগিব দ্বিতীয়তে কোৱা হৈছে অগ্নিবীৰ আঁচনিক লৈ বিহাৰত ব্যাপক প্ৰতিবাদ হৈছিলে এই আঁচনিখন বিজেপি চৰকাৰে আনিছিলে মোদী চৰকাৰে আনিছিলে আঁচনিখন সাল সলনি কৰিব লাগিব বুলি কৈছে 3গৰাকীকৈ কেবিনেট মন্ত্ৰী বিচাৰিছে অৰ্থাৎ চৰকাৰ গঠন হোৱাই নাই এতিয়াৰে পৰা মোদী চৰকাৰৰ ওপৰত বিজেপিৰ ওপৰত জেডিইউ আৰু টিডিপিৰ হেঁচা দিয়া আৰম্ভ হৈছে হেঁচা দিয়াৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে অৱশ্যে এনডিএৰ সংখ্যা এতিয়া 303লৈ বৃদ্ধি পাইছে কিন্তু 10গৰাকীকৈ নিৰ্দলীয় ইতিমধ্যে এনডিএক সমৰ্থন দিছে কিন্তু ইয়াৰ মাজতে এটা কথা সুনিশ্চিত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ তৃতীয়বাৰৰ বাবে এই চৰকাৰখন যথেষ্ট হেঁচাত থাকিব কিয়নো জেডিইউ আৰু টিডিপিৰ ওপৰতে এই চৰকাৰৰ ভৱিষ্যত নিৰ্ভৰ কৰিছে ইয়াৰ পূৰ্বৰ যদি দুটা কাৰ্যকাল চাই বিজেপিয়ে নিজেই
যাদুকরী সংখ্যা 272 অতিক্রম করেছিল অর্থাৎ কোনো দলের তেওঁলোকক প্রয়োজন নাছিলে কিন্তু এইবার পরিবেশ পরিস্থিতি হলনি হয়েছে আর তার মাজতে এই দাবি করেছে জেডিইউ আর টিডিপির তরফরপরা গতি স্বাভাবিকতা প্রশ্ন উত্থাপিত হয়েছে সঠিক সময়ের বাবে ইন্ডিয়ায় যেটার অপেক্ষা করে আছে এই সরকার কি স্টেবল হব কেনেকা হব ইয়াক লো প্রশ্ন উত্থাপিত হয়েছে টিডিপি আর জেডিইউর সকল দাবি মানি লয় নে নয় তাক লো চর্চা অনুষ্ঠিত হয়েছে কিন্তু 9 তারিখে সন্ধ্যা 6 বজাত প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে তৃতীয়বারের শপথ লব বলে জানি গেছে অর্থাৎ দেওবারে শপথ গ্রহণ অনুষ্ঠান হব আর তার মাজতেই কিন্তু এই অনুষ্ঠানের পূর্বে নীতিশ কুমার আর চন্দ্রবাবু নাইডুর তরফের বিজেপি লো কেবাটাও দাবি দিয়া হয়েছে হ্যাঁ মন্ত্রিত্বর আরম্ভ করে লোকসভার অধ্যক্ষ পদের আরম্ভ করে বিশেষ রাজ্যের মর্যাদা আর অগ্নিবীর আসনিলেক কেবাটাও দাবি প্রদান করা হয়েছে।